फाइनली हम लोग पहुँचे हैं छैगांव एंड हम लोग ने यहाँ पे अपना बाइक पार्क किया, उसके बाद अंदर गए। Rider, set up! এই স্কুলখনৰ প্ৰধান শিক্ষক মহোদয়ক সম্বৰ্ধনা জনাব আমাৰ লুইট ৰাইডাৰ্ছ অসম মটৰচাইকেল ক্লাবৰ পৰা আমাৰ সদস্য অংশুমান আনন্দ ডাঙৰীয়াই। শ্বহীদৰ পৰিয়ালক সম্বৰ্ধনা জনাব আমাৰ লুইট ৰাইডাৰ্ছ অসম মটৰচাইকেল ক্লাবৰ সদস্য ছাইদ মমিন ডাঙৰীয়াই। শ্বহীদ পৰিয়ালক দুআষাৰ ক'ব কাৰণে আমি ক্লাবৰ পৰা অনুৰোধ জনাম। মোৰ নাম শ্ৰী কৃষ্ণ ৰাভা, মোৰ দাদা ভাইকৰাম ৰাভা, পান্তান উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক ডাঙৰীয়াক চমুকৈ দুআষাৰ ক'বলৈ আমি অনুৰোধ জনাইছোঁ। মোৰ সন্মানীয় আমাৰ বি এছ এফ কেম্পৰ পৰা যিসকল ইয়াতে আহিছে আটাইলৈ মোৰ আন্তৰিক ধন্যবাদ দিছোঁ, আৰু তেওঁলোকৰ যিটো প্ৰচেছ এইটো মই সদায় আদৰি জনাম আৰু জনাই আহিছোঁ। গতিকে আমাৰ ভাগ্যৰাম ৰাভা এই অঞ্চলৰ এজন উদীয়মান ডেকাই আছিল, তেওঁ বি এছ এফত জইন কৰাৰ কিছুদিন পাছতে তেওঁ শ্বহীদ হ'ব লগা হ'ল। আমি খুব মৰ্মান্তিক দুখ পাইছিলোঁ সেই সময়ত, গতিকে তেওঁৰ আত্মাই যাতে সদায় চিৰশান্তি লাভ কৰে সেইকাৰণে ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ, আৰু এইখিনি কৈয়ে মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। আমি লুইট ৰাইডাৰ্ছ অসমৰ চেপ্টাৰ গুৱাহাটীৰ পৰা আহিছোঁ। আমি বীৰ শ্বহীদ ভাগ্যৰাম ৰাভাদেৱক আজি গণৰাজ্য দিৱসৰ দিনটোত আমি ক্লাবৰ প্ৰতিজন সদস্যৰ তৰফৰ পৰা মই শ্ৰদ্ধা আৰু নমন জনাইছোঁ। তেওঁ এজন বীৰ পুত্ৰ, তেওঁ 2001 চনত উগ্ৰপন্থীৰ হাতত বীৰগতি লাভ কৰিলে। তেওঁলোকৰ কাৰণে আজি হয়তো আমি সকলোৱে নিজৰ নিজৰ ঘৰত আমি ভালদৰে থাকিব পাৰিছোঁ, শত্ৰুৰ বা যিকোনো বিপদৰ পৰা আমি নিজকে বচাই ৰাখি মানে আমি বাচি ৰাখিছোঁ নিজকে। আমি আগে পিছে ক্লাবৰ লুইট ৰাইডাৰ্ছ অসমৰ ফালৰ পৰা এনেধৰণৰ আমি কাৰ্যসূচী আগে কৰি আহিছোঁ, বহুতবাৰ কৰিছোঁ। আমাৰ এইটো কাৰ্যসূচী আমি বছৰৰ বিশেষ দুটা দিন, গণৰাজ্য দিৱস আৰু স্বাধীনতা দিৱস, এই দুটা দিনত আমি এনেধৰণৰ কাৰ্যসূচী হাতত লওঁ। আমাৰ এনেধৰণৰ কাৰ্যসূচীৰ উদ্দেশ্য এটাই, প্ৰতিটো চুবুৰীয়া জেগা ঠাই, প্ৰতিখন গাঁও, প্ৰতিখন ৰাজ্য আৰু সেইমৰ্মে দেশৰ প্ৰতিজন সদস্য বা দেশবাসীৰ প্ৰতিজন দেশবাসীক আমি দেশপ্ৰেমমূলক ভাৱনা জগাই তুলিব বিচাৰোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াকে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, বন্দে মাতৰম, বন্দে মাতৰম, বন্দে মাতৰম। এই ধন্যবাদ জাচিছোঁ প্ৰেচিডেণ্টলৈ আমাৰ ক্লাবৰে। ইয়াৰ পিছত যিটো পৰৱৰ্তী অনুষ্ঠান আছে শ্বহীদ ভাগ্যৰাম ৰাভালৈ পুষ্পাঞ্জলি অৰ্পণ, সকলো একফালৰ পৰা আহিলে হ'ল, আপোনালোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে হ'ল, আপোনালোকে লাইন বাই লাইন আহিব।
ষ্টুডেণ্টবিলাকো গোটেইবিলাক আহিব, যিমানখিনি শিক্ষক শিক্ষয়িত্ৰী আছে আপোনালোকে গোটেইবিলাক লাইন লাইন পেলাই আহি পেলাই আপোনালোকে এটা ছাইড হৈ পেলাই আকৌ নিজৰ জেগাত ষ্টেণ্ডিং দিব।